বিৰতিপাছত পুনৰ উভতি আহিছো আৰু বিৰতিপিছতে আহিছো আজিৰ দিনটো সবাতোকৈ গুৰুত্বপূৰ্ণ আৰু চৰ্চিত খবৰ তোলাৰ সেয়া হৈছে ৰাজ্যসভাত আজি উত্থাপন হ'ব নাগৰিকত্ব সংশোধনী বিধেয়ক ইতিমধ্যে সংসদৰ কাম কাজ আৰম্ভ হৈছে পাৰ্থ পুনপতিয়াভাৱে জনাই আছে দিল্লীৰ পৰা সকলো খবৰ আৰু আমি জনাই আছো কিদৰে অসম তথা উত্তৰ পূববাসীৰ বাবে আজি অস্তিত্ব ৰক্ষাৰ শেষ দিন উত্তৰ পূববাসীৰ প্ৰবল প্ৰতিবাদ তথা আবেগক উপলুঙা কৰি ৰাজ্যসভাত আজি এই বিতৰ্কিত বিধেয়কখন উত্থাপন কৰা হ'ব এতিয়াও আছুকে ধৰি বিভিন্ন দল সংগঠনৰ চেষ্টা অব্যাহত আছে পৃথকে পৃথকে রাজনৈতিক দলসমূহক সৈতে তেওঁলোকে বৈঠকত মিলিত হৈছে শেষ মুহূৰ্তলৈকে চেষ্টা কৰি আছে যাতে যিসকল ৰাজনৈতিক দলে যিকেইটা দলে এতিয়ালৈকে নিজৰ স্থিতি স্পষ্ট কৰা নাই তেওঁলোকে যাতে এই বিধেয়কখন গৃহীত নকৰে তেওঁলোকে সন্মতি প্ৰদান নকৰে আৰু মই মানসৰ কাষলৈ গৈছোঁ আনটো ষ্টুডিঅ'ত থকা মানস আমি পুৱাই পুৱাই সমগ্ৰ বিষয় সন্দৰ্ভত আমাৰ দৰ্শকক জনাই আছোঁ যিহেতু এতিয়া সকলো এক জটিল আচলতে সমীকৰণ হৈ পৰিছে নিমিলা অংক হৈ পৰিছে হয় ইভা আপুনি ঠিকেই কৈছে আচলতে গোটেই কথাখিনি আজি দেখা গৈছে যে সমগ্ৰ ৰাজ্যজুৰি আৰু যদিও নাগৰিকত্ব সংশোধনী বিধেয়ক বিৰোধী এই আন্দোলনখন প্ৰথম অৱস্থাত অসম কেন্দ্ৰিক আছিল পৰৱৰ্তী সময়ত আমি দেখিলোঁ যে উত্তৰ পূবৰ আটাইকেইখন ৰাজ্যই ইয়াৰ বিৰুদ্ধাচৰণ কৰিছে আৰু ৰজাঘৰীয়াৰ পৰা ইয়াক বিৰুদ্ধাচৰণ কৰা হৈছে আমি যদি চাওঁ আটাইকেইখন ৰাজ্যৰ চৰকাৰী পক্ষই মুখ্যমন্ত্ৰীসকলে ইয়াৰ বিৰুদ্ধাচৰণ কৰিছে বিভিন্ন জাতীয় দল সংগঠনেতো বিৰোধিতা কৰি আছেই তাৰপিছতো স্বয়ং মুখ্যমন্ত্ৰীসকলে ইয়াৰ বিৰোধিতা কৰিছে তেওঁলোকে আনকি এনেকুৱা হৈছে যে প্ৰয়োজন সাপেক্ষে তেওঁলোকে এন ডি এৰ পৰা নেডাৰ পৰা ওলাই অহাৰো তেওঁলোকে হুংকাৰ দিছে কিন্তু তাৰপিছতো দেখা গ'ল যে এই নাগৰিকত্ব সংশোধনী বিধেয়কখন গৃহীত কৰিবৰ কাৰণে বিজেপি চৰকাৰ বদ্ধপৰিকৰ আৰু ইতিমধ্যে ইভা আপুনি উল্লেখ কৰিছে যে কিছু সময়ৰ পূৰ্বে ৰাজ্যসভাৰ কাম কাজ ইতিমধ্যে আৰম্ভ হৈছে আৰু আমি যে আজি আমি যদি চাওঁ শ্বিডুলিং ৰাজ্যসভাৰ যিটো বিজনেছ শ্বিডুলিং তাত তিনি নম্বৰত আছে আৰু আমাৰ সতীৰ্থ দিল্লীৰ পাৰ্থই ইতিমধ্যে জনাইছে যে আজি নিশা যথেষ্ট নিশা হোৱাৰ সম্ভাৱনা আছে নিশাৰ ভাগলৈ এই বিলখন উত্থাপন হোৱাৰ সম্ভাৱনা আছে কিন্তু বিজেপি বদ্ধপৰিকৰ যে তেওঁলোকে গৃহীত কৰিবই আৰু এতিয়া গোটেই কথাটো হৈছে যে বিৰোধীৰ হাতত এই বিধেয়কখন প্ৰতিহত কৰিবলৈ হ'লে সংখ্যা তেওঁলোকৰ হাতত সংখ্যা লাগিব আৰু সংখ্যাটোৱে মূল কথা আৰু ইতিমধ্যে আমি দেখাইছোঁ যে ৰাজ্যসভাত বিৰোধী আৰু শাসক পক্ষৰ যি সংখ্যা যি শক্তি সেই শক্তি আমি ইতিমধ্যে দেখাইছোঁ মই পাৰ্থৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম সতীৰ্থ পাৰ্থ মই পাৰ্থৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম মই পাৰ্থৰ সৈতে কথা পাতিম তাৰ পূৰ্বে আমি ৰাজু আছে নিউজ ডেস্কত আমাৰ সতীৰ্থ ৰাজু আছে ৰাজু বৰুৱা আপুনি শুনা পাইছে নিশ্চয় ৰাজু আপোনাৰ পৰা প্ৰথমে জানিব বিচাৰিছোঁ আজি পুৱাৰে পৰা আমি এই গোটেই আজিৰ দিনটো এটা বিশেষ দিন হিচাপে লৈ ইতিমধ্যে আমি আৰম্ভ কৰিছোঁ আৰু আপুনি প্ৰথমতে আপোনাৰ পৰা মই সংখ্যাৰ হিচাপটো জানিব বিচাৰিছোঁ যে কিদৰে বিৰোধী কিদৰে সাজু হৈছে আৰু কি ধৰণৰ মেজিক কি ধৰণৰ সংখ্যা আচলতে বিৰোধীক প্ৰয়োজন হ'ব ৰাজু চাওক যদি চাবলৈ যোৱা হয় মানুহ তেনেহ'লে মই প্ৰথমতে দেখুৱাইছোঁ যে ৰাজ্যসভাত বৰ্তমানৰ সদস্য সংখ্যা আছে 244 আৰু তাৰ ভিতৰত যদি চোৱা যায় বিধেয়ক গৃহীত হ'বলৈ ভোট লাগিব মুঠ 123 123 এই মেজিক নাম্বাৰটো হ'লেহে কিন্তু বিধেয়কখন গৃহীত হ'ব বা বিধেয়কখন বাতিল হ'ব গতিকে এই ক্ষেত্ৰত যদি চাবলৈ যোৱা হয় তেনেহ'লে ইউ পি এৰ যিটো শক্তি ইউ পি এৰ যদি আমি শক্তি চাবলৈ যাওঁ আমি ইউ পি এৰ শক্তি হ'ল 66 অৰ্থাৎ 66 ইউ পি এৰ শক্তি আৰু এন ডি এৰ যদি শক্তি চাওঁ তেনেহ'লে এন ডি এ ইয়াত শক্তিশালী হৈ আছে এন ডি এৰ শক্তি হৈ গ'ল আপোনাৰ 89 কিন্তু ইয়াৰ ভিতৰত আমি যদি চাওঁ তেনেহ'লে এন ডি এত অন্তৰ্ভুক্ত হৈ থকা জে ডি ইউ আছে আমি যদি সেই পৰিসংখ্যালৈ যাওঁ জে ডি ইউৰ যিটো নাম্বাৰ হৈছে সেইটো হৈছে হয় আৰু বিধেয়কৰ বিপক্ষে যি স্থিতি স্পষ্ট কৰিছে তাত যদি আমি চাবলৈ যাওঁ তেনেহ'লে কংগ্ৰেছৰ সংখ্যাটো হৈছে ইউ পি এত থকা কংগ্ৰেছৰ সংখ্যা হৈ গ'ল 50 আমি এইটো 50 যোগ যদি আমি কৰি চাওঁ তেনেহ'লে তাৰ লগতে এছ পিৰ সংখ্যাটো আমি দিছোঁ 13 এইটো আমি তাৰ লগত আমি যোগ কৰিম এয়া বিপক্ষে দেই জে ডি ইউ যিটো এন ডি এত আছে জে ডি ইউৰ সংখ্যা হৈছে 6 আমি 6 আমি সেইটো যোগ কৰিলোঁ তাৰপিছত টি ডি পি আছে টি ডি পিৰ সংখ্যাও একেদৰে আমি চাওঁ 6 আমি যোগ কৰি গৈ থাকিলোঁ ঠিক একেদৰে আমি যদি আৰ জে ডি চাওঁ তেনেহ'লে আৰ জে ডিৰ সংখ্যা হৈছেগৈ 5 আৰ জে ডিৰ 5 হৈ আছে আৰু তাৰ লগতে আমি যদি চি পি আই এম চাওঁ তেনেহ'লে চি পি আই এমৰো সংখ্যা হৈছে 5 আমি এইখিনি যোগ কৰিলোঁ তাৰ লগত ডি এম কে আছে ডি এম কেৰ সংখ্যা হৈছে 4 আমি তাৰ লগত আৰু যোগ কৰিম আমি এন চি পিৰ চাওঁ যদি এন চি পিৰ সংখ্যা হৈছে সদস্য সংখ্যা 4 আৰু তাৰ লগত আমি আৰু আগবাঢ়ি গৈছোঁ বি এছ পিৰ সংখ্যা হৈছে 4 তেওঁলোকেও এইখিনি ইয়াৰ বিৰোধিতা কৰাৰে মানে এইখনৰ বিপক্ষে স্থিতি লোৱাৰে তেওঁলোকৰ এটা স্পষ্ট তেওঁলোকে নীতি লৈছে শিৱসেনা যদিও শিৱসেনা এন ডি এৰ লগত আছে এন ডি এৰ লগত থাকিলেও কিন্তু শিৱসেনাই বিৰোধিতা কৰিছে শিৱসেনাৰ সংখ্যাটো আমি ইয়াত আমি প্লাছ কৰিলোঁ ইয়াত হৈ গ'ল 3 তাৰ লগত আমি আপৰ সংখ্যা চাওঁ আম আদমি পাৰ্টীয়েও ইয়াৰ বিৰুদ্ধে তেওঁলোকৰ স্থিতি স্পষ্ট কৰিছে আম আদমি পাৰ্টীৰো সংখ্যা আমি দিলোঁ 3 আমি সেইখিনি যোগ কৰি গৈ থাকিলোঁ দীঘলীয়া সংখ্যা কিন্তু মানস আৰু তাৰ লগত আমি পিডিপিক যোগ কৰিম পিডিপিৰো আছে 2 আমি যদি চাওঁ তেনেহ'লে চি পি আইৰ আছে 2 আমি সেইখিনিও যোগ কৰি যাম আৰু তাৰ আগলৈ আৰু আগবাঢ়িব লাগিব এন পি এফৰ সংখ্যা হৈছে 1
রাজ্যসভার এখন তেলকৰ আখৰ আছে আৰু তাৰ লগত IUML তেলকৰ সংখ্যা হৈছে এই এক যদিও সংখ্যাটো কম কিন্তু এক বা দুই বা জি সংখ্যাই নহওক কিন্তু এতিয়া যেটো বৰ্তমান যেটো এখন বিতৰ্কিত এখন বিধেয়ক এখন কোনো বিষয় নাই ইমানবাৰ প্ৰতিবাদ হৈছে আমি তাৰ লগত আৰু জেডিএছৰ সংখ্যা আমি যোগ কৰিলো এক জেডিএছৰ সংখ্যা তাৰ লগত আমি কেচিৰ যোগ কৰিলো এক আৰু এইখিনি যদি আমি সর্বমুঠ মিলাই চাওঁ তেনেহলে মুঠ সংখ্যা হৈ গৈ কিন্তু 111 অৰ্থাৎ এই 111 যেটো সংখ্যা এই 111 সংখ্যাটো পোৱাৰ লগে লগে কিন্তু যথেষ্টখিনি অৰ্থাৎ বিধেয়কখন হয়তো গৃহীত নহ'ব পাৰে কিন্তু রাজু মই আপোনাক খুঁড়িব বিচাৰিছো এই আমি যেটো ইতিমধ্যে যেটো সংখ্যা ভাৰতীয় জাতীয় কংগ্ৰেছৰ পৰা আৰম্ভ কৰি আম আদমিৰ পাৰ্টিৰ পৰা আৰম্ভ কৰি আমি যেটো সংখ্যা ইতিমধ্যে নিউজ 18ৰ দৰ্শকসকলক দেখাইছো সেয়া হৈছে আচলতে এন ডি এৰ বিৰোধী ইউ পি এৰ সংখ্যা কিন্তু আমি যদি চাওঁ ৰাজু এই বিধেয়কখনক লৈ অসম তথা উত্তৰ পূৰ্বাঞ্চলত যিধৰণে প্ৰতিক্ৰিয়া বা যিধৰণে আমি আচলতে ভুক্তভোগী বুলি কোৱা হৈছে এয়া যদি আমি বেলেগৰ ক্ষেত্ৰত চাওঁ কিন্তু সেই কথাটো তেনেধৰণৰ নহয় গতিকে আমি আশা কৰিব পাৰিম জানো যে সঁচাকৈ এই যিটো এন ডি এ বিৰোধী যিটো শিবিৰ যিটো সংখ্যা 111 সংখ্যা ইতিমধ্যে আপুনি দেখুৱালে এই সংখ্যাটো আচলতে আমি ক'ব পাৰোঁ জানো এই গোটেই সংখ্যাখিনি আচলতে বিধেয়কখনৰ বিৰুদ্ধে স্থিতি ল'ব বুলি আমি একেষাৰে ক'ব পাৰিম জানো ৰাজু চাওক মানস আপুনি সেইটো গুৰুত্বপূৰ্ণ এটা প্ৰশ্ন যদি চাবলৈ যোৱাহেঁতেন তেনেহ'লে অসম তথা উত্তৰ পূৰ্বাঞ্চলে বিদেশীৰ সমস্যা যিটো অনুপ্ৰৱেশৰ সমস্যাত ভুগি আছিলে আৰু যি অসম আন্দোলনৰ ছবছৰীয়া যি অসম আন্দোলনৰ ইতিহাস বা 855জন শ্বহীদৰ যি ৰক্তদান বলিদান সেই সকলোবোৰ কথাই কিন্তু অসমক বাৰে বাৰে এই গোটেই কথাটোৰ পৰা যিটো যদি ভাৰতৰ প্ৰেক্ষাপটত যিহেতু এখন বিধেয়ক অসমৰ ক্ষেত্ৰত নহয় বা উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত নহয় কিন্তু বেলেগ যদি আমি ৰাজ্যবোৰলৈ চাবলৈ যাওঁ তেতিয়াও যদি চাওঁ তেনেহ'লে তৃণমূল কংগ্ৰেছে কিন্তু হিন্দু বাংলাদেশীৰ ক্ষেত্ৰত তেওঁলোকে যিটো স্থিতি এতিয়া লৈছে এক প্ৰকাৰ তেওঁলোকৰ ৰাজনীতি গতিকে তৃণমূল কংগ্ৰেছ যি 13 সংখ্যা তেওঁলোকৰ এই 13 সংখ্যাটো কিন্তু এতিয়াও তেওঁলোকৰ স্থিতি স্পষ্ট তেওঁলোকে কৰিব ৰাজু ৰাজু হয় নিশ্চয়কৈ এনেকৈ আপুনি টি এম চিৰ কথা কৈছে তেনেকৈ আন বহুকেইটা ৰাজনৈতিক দল আছে একেধৰণৰ স্থিতি তেওঁলোকৰো যদিও তেওঁলোকক এন ডি এৰ বিৰোধী বুলি কোৱা হৈছে আৰু এই কথাখিনিৰ কাৰণে আমি দিল্লীলৈ যাব বিচাৰিম পাৰ্থ আছে আমাৰ সতীৰ্থ তেওঁৰ সৈতে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃবৃন্দ আছে আচলতে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃবৃন্দই কিমানখিনি ৰাজনৈতিক দলৰ নেতৃত্বৰ সৈতে ৰাজ্যসভাত শক্তি থকা কিমানখিনি ৰাজনৈতিক দলৰ সৈতে এই পৰ্যন্ত তেওঁলোকে কথা বতৰা পাতিলে আৰু কি ধৰণৰ তেওঁলোকে আচলতে তেওঁলোকৰ পৰা আশ্বাস আদায় কৰিবলৈ সক্ষম হৈছে পাৰ্থ মই আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি যদি শুনি আছে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বৰ পৰা জানিব বিচাৰিছোঁ যে আচলতে কোন কোন ৰাজনৈতিক দলৰ নেতৃত্বৰ সৈতে তেওঁলোকে এই পৰ্যন্ত কথা বতৰা পাতিলে আৰু কি ধৰণৰ আশ্বাস তেওঁলোকে আদায় কৰিবলৈ সক্ষম হৈছে পাৰ্থ হয় মানস তেওঁলোকৰ লগত সংযুক্ত হ'ম আমি আমাৰ সৈতে উপস্থিত আছে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ নাথ আৰু সাধাৰণ সম্পাদক লুৰিণ গগৈ কিন্তু পোনপ্ৰথমে এটা নিউজ দিব বিচাৰিছোঁ ইতিমধ্যে টেলিফোনেৰে ভুৱনেশ্বৰ কলিতাৰ সৈতে আমাৰ কথা বতৰা হৈছিল তেওঁ এটা কথা স্পষ্ট কৰি দিছে তেওঁ কৈছে আজি বিধেয়কখন উত্থাপন নহয় আজি ৰাষ্ট্ৰপতিৰ ভাষণৰ সন্দৰ্ভত আলোচনা হ'ব আৰু তাৰপিছত ৰাষ্ট্ৰপতিৰ ভাষণৰ ধন্যবাদসূচক প্ৰস্তাৱ গ্ৰহণ হ'ব ঠিক অনুৰূপ ধৰণৰ কথা ৰাজ্যসভাৰ সাংসদ টি এম চিৰ সাংসদ ডেৰেক ব্ৰেনেও কৈছে এতিয়া আহোঁ নাগৰিকত্ব সংশোধনী বিধেয়কৰ প্ৰসংগলৈ পোনপ্ৰথমেই সংযুক্ত হ'ম সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংক নাথৰ সৈতে আপোনালোকে এতিয়াও আপোনালোকৰ যি যুদ্ধ অব্যাহত ৰাখিছে ইতিমধ্যে নাগৰিকত্ব সংশোধনী বিধেয়কখন অন্তৰ্ভুক্ত হ'ল তালিকাভুক্ত হ'ল আজিৰ দিনটোত তালিকাভুক্ত হৈছে আৰু এটা কথা আপোনাক জনাব বিচাৰিম 2016 চনৰ জুলাই মাহত যিখন নাগৰিকত্ব সংশোধনী বিধেয়ক উত্থাপন হৈছিল তাৰ এটা আখৰো শুনিলে নহ'ল আপোনালোকৰ যি প্ৰতিবাদৰ ভাষা সেয়া চৰকাৰে নুশুনিলে আপোনালোকে দিল্লীত এতিয়া বিধেয়কখন প্ৰতিহত কৰিবলৈ কি কি পৰিকল্পনা হাতত লৈছে আজিৰ দিনটোত কাক কাক সাক্ষাৎ কৰিছে কোনে আপোনালোকক প্ৰতিশ্ৰুতি প্ৰদান কৰিছে যে বিধেয়কখন তেওঁলোকে বিৰুদ্ধে মতদান কৰিব সদৌ অসম ছাত্ৰ সন্থাই এই বিলখন অহাৰ দিন ধৰি আমি প্ৰতিবাদ কৰি আহিছোঁ আৰু আমি এই কথাটো তেতিয়াৰ পৰা কৈ আছোঁ যে আমি শেষ বিন্দু টেক্স টকালৈকে সদৌ অসম ছাত্ৰ সন্থাই আমি এই যুঁজ অব্যাহত ৰাখিম আৰু নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল কৰিব লাগিব অসমৰ মানুহৰ স্বাৰ্থক জলাঞ্জলি দি আমাৰ সভ্যতা সংস্কৃতিক নিশেষ কৰি কোনোবা এখন বিল সংসদত উত্থাপন কৰি ভাৰতীয় মানুহৰ প্ৰতি তেওঁলোকে সচেতন নহয় তেওঁলোকে বাহিৰৰ বাংলাদেশী নাগৰিকক আনি তেওঁলোকক ইয়াতে সংস্থাপন কৰি আমাৰ ভাষা সংস্কৃতি সভ্যতা শেষ কৰিব এই কথা কোনো মানি লোৱা নহয় আজি ৰাতিপুৱাই এতিয়া আমি মেঘালয়ৰ সন্মানীয় মুখ্যমন্ত্ৰী কৰ্ণাট চাংমা ডাঙৰীয়াৰ ওচৰত আহিছোঁ আৰু তেখেতে যিহেতু গোটেই এই সংগ্ৰামখনৰ নেতৃত্ব দিছে দিল্লীত থাকি আৰু আজি যোৱা কথা আছিল তেখেতক আমি আজি যাবৰ কাৰণে আজি যাতে তেখেতে নাযায় ইয়াত উপস্থিত থাকি এই সংগ্ৰামখনৰ আমাৰ লগত একেলগে সহযোগিতা আগবঢ়াওক কাৰণ আমি সদৌ অসম ছাত্ৰ সন্থা নৰ্থ ইষ্ট ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন 30টা জনগোষ্ঠীয় সংগঠন একত্ৰিতভাৱে আমি দিল্লীত এতিয়াও আছোঁ তো আমি বিচাৰিছোঁ যোৱাকালি আমি কেইবাটাও ৰাজনৈতিক দলক লগ কৰিছোঁ ৰাজ্যসভাৰ সাংসদসকলক লগ কৰিছোঁ আজিও আমি ৰাজ্যসভাৰ কেইবাগৰাকীও সাংসদৰ ইতিমধ্যে এপইণ্টমেণ্ট লোৱা আছে এ আই ডি এম কেকে ধৰি বেলেগ বেলেগ সাংসদ টি আৰ এছৰ সাংসদ তো প্ৰত্যেকে আমাক কৈছে যে
যে এই বিলখন তেওঁলোকে অপোজ করব আর আমি এই বিলখন কোনো কারণত সংসদ পাস করব যাতে নয় কারণ পাঁচ দুয়ারিতে তেওঁলোকে আনিব বিচারছে প্রথমতে তেওঁলোকে ট্রিপল তালাক ন বজালৈকে সেই বিলখন তেওঁলোকে আনিব বলে ওয়েবসাইটত তেওঁলোকে ডিক্লেয়ার কৈছিল রাতে এগারো বজার পিছত তেওঁলোকে এই বিলখন নাগরিকত্ব সংশোধনী বিধেয়ক 2019 বলে এই বিলখন আনিছে আমি এই বিলখন কোনো কারণ মানি নলওঁ উত্তর পূর্বাঞ্চল মানুষে মানি নলওঁ এই কথা স্পষ্ট অসমৰ জনসাধারণের স্বার্থক জলাঞ্জলি দিয়ে যদি এই বিল আনে ইয়ার পরিণাম ভয়াবহ হব আমি আগের পর কই আছো আমি বিচারিছো যে উপস্থিত থাকি সাংসদসকলে এই বিলখনের ফরে এই বিলখনের ফরে যখন ভোট দিব তাকে হরুয়াবর কারণে প্রচেষ্টা অব্যাহত রাখব সেই কথাটুকু আমি সাংসদসকল উপরে আহ্বান জানাই নিশ্চয় নিশ্চয় আমি লুরিন গগৈ ওসরে আহিব বিচারিম পাঠ আপনি পাঠ আপনি যদি শুনে আছে ইতিমধ্যে প্রদেশ কংগ্রেসের ফলের পর কোয়া হয়েছে যে যদিও রাজ্যসভাত যিকোনো প্রকারে বিজেপিয়ে বিধেয়ক পাস করে তেনহলে তেওঁলোকে ন্যায়ালয়ের দ্বারস্থ হম বলে ইতিমধ্যে কংগ্রেসের পর জানিব দিছে প্রদেশ কংগ্রেসের ফলের পর বা বিরোধী দলপতি দেবব্রত শইকীয়ার ফলের পর স্পষ্ট করেছে যে কিবা কারণত যদি যিকোনো প্রকারে বিজেপিয়ে যদি বিধেয়ক পাস করে তেনহলে তেওঁলোকে আইনের দ্বারস্থ হব এই ক্ষেত্রে সদৌ অসম ছাত্র সন্থার কিবা চিন্তা চর্চা তেনেকা থাকিব নেকি কারণ আমি যেহেতু দেখিছো যে বিজেপি বদ্ধপরিকর যিকোনো প্রকারে তেওঁলোকে বিধেয়ক পাস করাব গতি পাস করার পিছত সদৌ অসম ছাত্র সন্থার নেতৃত্বে চিন্তা চর্চা করব নাকি এনে ধরনের আইনের দ্বারস্থ হওয়া বা আইনের আশ্রয় লওয়ার কিনা চিন্তা চর্চা করব নাকি সদৌ অসম ছাত্র সন্থার নেতৃত্বে হয় মানস হয় হয় মানস লুরিন গগৈ আছে সদৌ অসম ছাত্র সন্থার সাধারণ সম্পাদক বিধেয়কখন যদি গৃহীত হয় আপনাদের ইতিমধ্যে এন আর সির ক্ষেত্রে এক আইনি যুঁজ দি আছে যদি বিধেয়কখন গৃহীত হয় গতি বিধেয়কখন গৃহীত হওয়ার পিছত এই বিধেয়কখন বাতিল করব লাগে বলে আপনাদের উচ্চতম ন্যায়ালয় দ্বারস্থ হব নাকি বা আবেদন জানাব নাকি নিশ্চিতভাবে চক এই বিধেয়ক যদি গৃহীত হয় রাজ্যসভাত ন্যায়িক যুঁজ অব্যাহত থাকিব উচ্চতম ন্যায়ালয়ত এই ন্যায়িক যুঁজের প্রতি ছাত্র সন্থায় আগন্তুক দিনত আমি টঙালি বান্ধিছো আর কোনো কারণতে এই বিধেয়ক অসম আর উত্তর পূর্বাঞ্চলের উপর জাপি দিয়া যে কথা এই কথাটা কোনো কারণে গ্রহণ করা নহব ন্যায়িক যুঁজ চলিব সংগ্রাম চলিব রাজপথর সংগ্রাম চলিব আর যেতালেক এই বিধেয়ক বাতিল নহব আমি ন্যায়িক যুঁজ আর তারলগে রাজপথর সংগ্রাম অব্যাহত রাখব কারণ বিগত সময়সত IMDT যেটা চলি আছে তো আমার ধারাবাহিকভাবে রাজপথর সংগ্রাম আছে তারলগে ন্যায়িক যুঁজ হল গতি এই ক্ষেত্রটা কোনো কারণতে কেতিয়াও কম্প্রোমাইজ করা নহব আগন্তুক দিনত অসম আর উত্তর পূর্বাঞ্চলের সুরক্ষিত ভবিষ্যতের কারণে সেই কারণে সমগ্র ভারতবর্ষর যখন গণতন্ত্রত বিশ্বাস করা ভারতবর্ষর সংবিধানের ধর্মনিরপেক্ষ চরিত্রত বিশ্বাস করা প্রতিটি রাজনৈতিক দলে উলাই আহি ভোট দিয়ে ইয়ার বিরোধিতা করব কারণে রাজ্যসভাত আমি আহ্বান জানাইছো ন্যায়িক যুঁজের কথা কৈছে আদালতের দ্বারস্থ হওয়ার কথা কৈছে দুটা বিষয় প্রথমটো হৈছে এই বিলখনে বিশেষ ধর্মর লোকক নাগরিকত্ব প্রদান করার কথা কৈছে যি ভারতবর্ষর বা সংবিধানের যি সেকুলারিজম বৈশিষ্ট্য ধর্মনিরপেক্ষতার যে বৈশিষ্ট্য সেই বৈশিষ্ট্য পরিপন্থী দ্বিতীয়টো হৈছে NRCর সম্পূর্ণ বিষয়টো যি NRCর আইনী যুঁজত আপনাদের অন্তর্ভুক্ত হয়ে আছে আপনাদের অবদান আছে NRCর সম্পূর্ণ বিষয়টো নস্যাত হয়ে যাব গতি এই বিষয়কিটাক লৈ আপনাদের আইনের দ্বারস্থ হবনে নিশ্চিতভাবে চক প্রথম কথাটা হল অসম চুক্তির যে মূল কথা 5.8 নম্বর দফাত থাকা বিদেশী চিনাক্তকরণ আর বহিষ্করণের যে মূল যে বিষয় যে আত্মা সেটা একেবারে নিঃশেষ হব নাইকিয়া হয়ে যাব তারলগে অসম চুক্তি মর্মে রাষ্ট্রীয় নাগরিকপঞ্জী উন্নীতকরণের প্রক্রিয়া চলি আছে গতি রাষ্ট্রীয় নাগরিকপঞ্জী উন্নীতকরণের প্রক্রিয়াটার কোনো অর্থ না থাকবে মূল্যহীন হব গতি এটা ন্যায়িক একটা বাধা আছে এখন বিল দিয়ার সকলো কথায় জানে যে এখন বিল দিয়ার ন্যায়িক আইনসঙ্গত বহু বাধা আছে সাংবিধানিক বহু বাধা আছে তথাপিও কেবল মাত্র ভোট ব্যাংকের রাজনীতির কারণে কাম কাজ করে আছে সেই কারণে সকল নিয়ম কানুন নমনাকে কাম কাজ করেছে যেনেকে বিজনেস এডভাইজারি কমিটিত আলোচনা বিলোচনা করে এখন বিল আনব লাগে সাপ্লিমেন্টারি লিস্টত আনবলে হলেও যেনে প্রক্রিয়ার মাজে আনব লাগে সেই সকল ধরনের কাম কাজ করা নাই বা আন আন রাজনৈতিক দলসমূহে ইয়ার বিরোধিতা করার পাছত জোরপূর্বকভাবে লই আছে লক্ষ্য এটাই পলিটিক্যাল এজেন্ডা সেখানে সংশোধনী একেখন বিলকে যখন বিল 2016 সনত দিছিল যখন বিল বহুতে বিরোধিতা করলে বহু কথা কোয়ার পিছত তারপর যুটিয়া সংসদীয় সমিতি দিলে বহু সংশোধনী প্রস্তাব আনিলে সংশোধনী প্রস্তাবও অগ্রাহ্য করলে অর্থাৎ যুটিয়া সংসদীয় সমিতিয়ে আংশিক প্রতিবেদন দিয়া বলে আমি কম কারণ বিভিন্ন প্রান্ত উত্তর পূর্বাঞ্চলের বিভিন্ন প্রান্তলে নগল তারপর সংশোধনীর প্রস্তাবও অগ্রাহ্য করে একেখন বিধেয়কে দিয়ে দিলে অর্থাৎ
তেওঁলোকে যদি কোনো নীতি নিয়ম নামানে, তেওঁলোকে যিকোনো ধৰণে পাছ দুৱাৰেদি নীতি নিয়ম আইন সংবিধান উলংঘা কৰি কেৱল মাত্ৰ ভোটৰ স্বাৰ্থত তেওঁলোকে যিকোনো স্তৰৰ যিকোনো পৰ্যায়ৰ ৰাজনীতি কৰিব পাৰে। সেইকাৰণে গণতন্ত্ৰ ৰাষ্ট্ৰৰ হিত পিছত যে কেৱলমাত্ৰ তেওঁলোকৰ ভোট আৰু ভোট বেংকৰ ৰাজনীতি তেওঁলোকৰ প্ৰথম স্থান। গতিকে এনেকুৱা ধৰণৰ মানসিকতা পৰিহাৰ কৰিব লাগিব। ৰাষ্ট্ৰৰ কাৰণে হিত নহয় এনেকুৱা ধৰণৰ কথা, এনেকুৱা ধৰণৰ মানসিকতা, ৰাষ্ট্ৰৰ হিতৰ পৰিপন্থী এনেকুৱা ধৰণৰ কাম কাজ, কাৰ্যপন্থা, ৰাজনৈতিক চল চাতুৰি, কুট কৌশল নাইকিয়া কৰি ৰাষ্ট্ৰ, গণতন্ত্ৰ আৰু সাংবিধানৰ ধৰ্মনিৰপেক্ষ চৰিত্ৰ ৰক্ষাৰ স্বাৰ্থত সকলো ৰাজনৈতিক দল ওলাই আহক, সকলো ৰাজনৈতিক দলে ঐক্যবদ্ধ হওক। আনকি এন ডি এৰ এলায়েন্স পাৰ্টনাৰসকলেও এই কথাটো বুজিছে, শিৱসেনা দলেও শক্তিশালী তেওঁলোকৰ ভূমিকা পালন কৰিছে, তেওঁলোকে এইটো ৰাষ্ট্ৰীয় হিতৰ পৰিপন্থী বুলি কৈছে, গতিকে জে ডি ইউ কৈছে, গতিকে সকলোৱে উপলব্ধি কৰিছে যে এখন বিল কিমান ভয়াৱহ, কিমান ভয়ংকৰ। গতিকে এই কথা উপলব্ধি কৰি আৰু অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজৰ জনগণৰ খুব খং আৰু ইয়াৰ আগন্তুক দিনত হ'ব লগা পঞ্জীভূত ক্ষোভৰ যিটো বিস্ফোৰণ, সেই কথা লক্ষ্য ৰাখি তেওঁলোকে এই বিল আগন আহি থাকিবলগীয়া দিনসমূহত আজি আৰু কাইলৈ এই দুটা নানিবৰ কাৰণে ছাত্ৰ সন্থাই আমি আহ্বান জনাইছোঁ। ধন্যবাদ, ধন্যবাদ লুৰিণ, ধন্যবাদ। সেয়া আছিল ৰাষ্ট্ৰপতি ভাষণৰ ওপৰত আলোচনা হ'ব, ধন্যবাদ সূচক প্ৰস্তাৱ গৃহীত হ'ব ৰাজ্যসভাত। আজি যিহেতু 12 বজাত 11 পৰা 12 বজাৰ ভিতৰত উত্থাপনৰ কথা আছিল, 3 নম্বৰ কাৰ্যক্ৰমণিকা 3 নম্বৰত আছিল এই বিষয়টো, আৰু শেহতীয়া খবৰ আমি জনাইছো আজি নাগৰিকত্ব বিধেয়ক উত্থাপনৰ সম্ভাৱনা ক্ষীণ আৰু সদনত ৰাষ্ট্ৰপতিৰ ভাষণৰ ওপৰত হ'ব আলোচনা, ধন্যবাদ সূচক প্ৰস্তাৱ গৃহীত হ'ব আজি ৰাজ্যসভাত। আৰু এই মুহূৰ্তত আন এক ব্ৰেকিং নিউজ আমাৰ দৰ্শকক জনাব বিচাৰিছো, 2 বজালৈ স্থগিত ৰাজ্যসভাৰ কাৰ্যসূচী, পুনৰ জনাইছো 2 বজালৈকে স্থগিত ৰখা হৈছে ৰাজ্যসভাৰ কাৰ্যসূচী। আৰু ইতিমধ্যে আমি জনাইছিলোঁ যিহেতু বিধেয়কখন উত্থাপন হোৱাৰ সময়ত সদন হুলস্থূলীয়া পৰিস্থিতিৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছিল আৰু যাৰ কাৰণত সদন স্থগিত হোৱাৰ সম্ভাৱনাৰ কথা পূৰ্বতে যিহেতু উল্লেখ কৰা হৈছিল, আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ 2 বজালৈ স্থগিত ৰখা হৈছে ৰাজ্যসভাৰ কাৰ্যসূচী।